আমার প্র্যাঙ্কটো সাব আর আজি মোর বন্ধু কসুগুটি প্র্যাঙ্ক স্যার ডেসক্রিপশনের লিঙ্ক আছে সকলে পরিচিত সকলে গম পায় ইয়ার চ্যানেলের এটা ভুজলকিয়ার কলেব একদম আহিব আর মোর চ্যানেলত কসুগুটির কলেব একালে আহি আছে আর আজির দিনটো হইছে বহুত খুব শুভ দিন কারণ আজি 26 জানুয়ারি হেরবা হেরুয়ে আর সিঙ্গুল সকলের কারণে এটা মানে বেলেগ আলাদা দিন আর বেলেগ আর বেলেগ তো দুইটা এটা মুহূর্তপূর্ণ দিন তো আমার আজি ভিডিওটা এনজয় করক যিমান পারে সাদাও থ্যাংক ইউ তোমালোক রখিলা যে তোমালোক সোধা নাই বাৰু হেৰি মানে কি হ'ল ধুনীয়া দেখিছে ন সব ৰৈ যে তো হয় মানে মই মানে কেছটো কি হ'লা সুধিব খুজিছিলোঁ মানে কি সুধিব খুজিছিলোঁ পাহৰি ৰ'লো ইমান ধুনীয়া আজি সৰস্বতী পূজা নে 26 জানুৱাৰী দুইটাই দুইটাই তুমি কোনটো পালন কৰিছা দুইটাই দুইটাই ও ভাই এই তুমি লগত আহিছা লগত নে না না কেছটো শুনা না স্কুল মানে কিবা আছে নেকি নাই নে সঁচাকৈ নাই নে মই ভাবিছিলোঁ মানে কি তোমালোক তিনিটা আহিছা ন ছোৱালী তিনিজনী ল'ৰা এটা মই ভাবিছিলোঁ চেপাৰেট চেপাৰেট হৈ গ'লে মিলি যাব মানে তিনিটা তিনিটা গৈ সোমাই দিব পাৰিম তাতে তাতে মানে জোৰাকৈ গ'লেহে খাবলৈ দি আছে বোলে তো এনেই মানে খাব মানে নহয় মেইন কেছ গ'লোঁ মানে মই তোমাক কৈছোঁ হা চাহ কৈ আছে মানে আমি লাষ্ট কৰিলোঁ মানে কৈছে কি এনেকৈ ফ্ৰেণ্ডৰ লগত আহিব লাগিব আমি মানে তেনেকৈ জেবি নহয় যে তো যাবা নি চাহ খাবলৈ একেলাগে ভাইলোক চাহ খাবলৈ পালা নাই জেবিত পালা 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 হয় কি কৰা তোমালোকৰ লগতে যাব পাৰি নেকি তোমাৰ তোমাৰ নামটো কি হয় বাৰু অকণ এইফালে হানা ওচৰলৈ হানা কিবা এটা চাব বিচাৰিছোঁ একো নকওঁ ভাই নাই চা মেইন কথাটো তাই হাতখন মোৰ হাতত দিও দিব পাৰে তই ধৰিব নোৱাৰ কি কোৱা ভাই নামটো কি তোমাৰ মই মেনেজ কৰিব লাগিব কিন্তু তোমাকে ন ইয়াকে পতাব লাগিব আৰু নাই চেক দিব নোৱাৰি নেকি আপোনালোক মানে পুলিচৰ আছে ন পুলিচৰ নতুন চাকৰি পোৱা নেকি আপোনাৰ কংগ্ৰেছ দেই আপুনিও নেকি কংগ্ৰেছ সৰস্বতী পূজা আৰু লগতে আপোনাক আমাৰ 26 জানুৱাৰী দুইজনকে শুভেচ্ছা থাকিলে অন্তৰৰ পৰা কৰি থাকক ঠিক আছে আপোনালোক চাগে আমাৰ বয়সৰে হ'ব চাগে আমি পঢ়া শুনা নকৰিলোঁ আমি আজি এইবোৰ ঘূৰি ফুৰিছোঁ আপোনালোকে পঢ়া শুনা কৰিলে এতিয়া চৰকাৰী চাকৰি কৰি আছে বাকী আপোনালোকৰ ফেমিলি কাছাৰ আপুনি কাছাৰ নেকি বিয়া পাতিলে আপোনাৰ 22 মাই ডগছ মোৰ 25 হ'ল আজিলৈকে মই একোৱে কৰিব নোৱাৰিলোঁ আপোনাৰ 22 হয় নে আপোনাৰ কোন জেগা এইফালে হাবে চেলুটা মাৰোবে ৰখি পেলাই কথা নামাৰিলে বেয়া লাগে কিন্তু তোমাৰ নামটো কি হয় মই এতিয়ালৈকে বহুতকেইজনী ছোৱালী মানে হাঁহি স্মাইল দেখিলোঁ কিন্তু এতিয়ালৈকে মানে তোমাৰ নিচিনা স্মাইলটো দেখা নাই আকৌ এইফালে চাই হাঁহি দিয়া নাচাওঁ এবাৰ চাওঁ ছিৰিয়াছলি একদম সৰস্বতীয়ে যোনটো হাঁহি মাৰে সেইটো হাঁহি মাৰিছে এইবাৰ মানে মই এই মানে অলৰেডি কথা পাতিছেতো মই সেইকাৰণে হেৰি কৰা নাই আৰু আজি কোনটো পাইছা সৰস্বতী পূজা পাইছা নে 26 জানুৱাৰী কোনটো ভিডিঅ' বনাইছে এরকম নাই নাই মইতো নাই বনোৱা মইতো তোমাৰ দেখি পাগল হৈ গ'লো চুলি কটা নাই মোৰ ৰিচেণ্টলি তোমাৰ দেউতা ঢুকালে কি কোৱা ডাইক খোলা খুলি কৈ দিয়া ইফালে পাতি আছে মই এইফালে পাতি তুমি হাতখন এৰিলে মই ধৰিব পাৰো আৰু হা নহলে তোমাৰ এখন খালী আছে নহয় এখন মই কোনফালে মিলিম পিছে
Iman jadi haha nohay, imannya jadi haha. Mau nama jiwa non imannya, kumai bahal ke hukir aja mau pilih. Mulut bohong happy hari mau pilih. Mau nomor dulu lah. Nalagi. Nah, cuma nomor dulu nomor. Nalagi, nalagi. Kunbai lo leh. Nalagi. Excuse me, question tak kau pilih nih. Mana mau yang kudihobi saya sih. Aji ke tuh tuh salib lagi iman dunia hari kayak kira mana bang. Mana aji zakir dikisuh tak kaya bahal leh sih. Aku tuh mirip ekdom khayat khorosedi rupa rahisah seriously kau sih. Nana ini just question tuh kau isu. Kan khodai itu manusia dunia ini thake azizin itu sebagai dunia hobi bisa, kira kira ini bang, mana khodai dunia hobi bisa, sebagai khodai bisa, kini korosidi bisa, nihkan sama sun extra ada hobi, mana sebagai orang ada hoki thake, kan korosidi mana ada din hobi no, nizar kan ya, nizar ke korosidi boleh, tuh maksud seriously lagi sih korosidi jen, tuh nama tuh kira, Sunny Maya, title kira, Borua, Minim be, tuh Brahmin nih. Brahmin, oh nice, mau kaisob liko. Kalau lelak, mau Bipron kaisob. Kami ini kota sabar juga ini kita. Dekah, apne laparwahi kan natija? Mau tumar number tu loilo, lobo kuno na lagi, mau kos kan itu. Kami minor, amar phone check kore, Baron. Kami minor. Kamu minor? Ekorne? Kipo hiya sa? Ame metric ka pass bana hai. Ame metric ka pass bana hai. Ame metric ka pass bana hai. Khatam. Bye bye. Tata. Goodbye. Zaupaim ni. Tumhalo kar logot mane. Mone kono friend nai mane garna hudiba khusil. You Lokhimpura, mo Lokhimpura. Ha bayan bala jabo. Bye bye. Mo Lokhimpura bais mane. কি মই মানে বেলেগ পাইছো নেকি তুমি বাও লুকিব যাব পাইম নেকি তোমালোক কল আলা কমাবলে মানে দিয়া নাছিলে হ্যাঁ হ্যাঁ তোমা মত মানে এনেকে গৈ বেয়া মানে একেবাৰে হাতত ধৰি বেলে যাব পাইম কি কবা কি কবা এটা কি কবা বয়ফৰ কোনো ভাল পাৰ হিমা নাথাকে ন হ'ব দিয়া মই লগ পাম তোমালোকে আহা খৰচৰ ৰিসৰ্চৰ দোকান দি মোকানে আহিবা লৈ আহিবা মোকানে আহিবা লৈ আহিবা যে আমাৰ আগলে আৰু ভাল হয় তুমি আশীৰ্বাদ কৰিবা লগৰটো ভাল হয় আৰু ঠিক আছে দিয়া যাবা বাই কথা পাতিব নোৱাৰি পিছতো ভাল লাগিব পাৰে এজ এ ফ্ৰেণ্ড এজ এ ফ্ৰেণ্ড এজ এ ফ্ৰেণ্ড ফ্ৰেণ্ড হিচাপে অঁ যোৱা এজ এ ফ্ৰেণ্ড ফ্ৰেণ্ড হোৱাত কাৰ অসুবিধা আছে কাৰো নাই ন আকৌ লগ নাপাবও পাৰে মানুহে সদায় লাইফত সুবিধা গদে নিদিবও পাৰে ন মোকতো আজিয়ে দিছে ইমান ভাল সুবিধা তোমাৰ ইনষ্টাগ্ৰাম হেণ্ডেলটো কি হয় এনেকৈ কোনে ক'ব খুলি পেলাই মনৰ কথা কোৱা তোমাৰ লগত মাৰিব ঘৰত তোমাৰ লগত পাৰিম নি বাৰু এই মনটো আছে ছাৰ ৰখি ৰখি দিছে শুনা এক ছেকেণ্ড শুনা মই এটা কথা কৈছোঁ কেতিয়াও লগৰবিলাকে ভালটো দেখিবলৈ মানে ভাল নাপায় তো আজি যদি তোমাৰ মোৰ মাজত যদি ভাল হয় ন কেতিয়াও লগৰবিলাকে ভাল নাপায় চোৱা সেইকাৰণে গুচি গ'ল দেখিলা সেইকাৰণে গুচি গ'ল দেখিছানে আজি তোমাৰ সঁচা লগৰ হ'লে লগত থাকিলে হেঁতেন এই সঁচা লগৰ মানে ভুল লাগিছে লগৰজনে এইটো জানে ভাল লাগিলে বাৰু পচন্দ হৈছেনে তাই কোৱা হৈছেনে
নাই তোমাৰ হবলৈ নিদিয়া আৰু গম পালো বেয়া নাপালে হাই এটা দি দিবা কেমেৰা এইটো এইফালে আৰু ছাৰ এটা কথা কনি আপোনালোকক আমাৰ মানে এটা ইউটিউব চেনেল আছে ইউটিউব চেনেলৰ কাৰণে ভিডিঅ' বনাওঁ আমাৰ কেমেৰাটো সেইফালে আছে চব হাই এটা দি দিব চেনেলটোৰ নাম হৈছে ভূত জলকীয়া ভি ইউ ডি শুভেচ্ছা থাকিলে থেংক ইউ হাই সৰস্বতী এইফালে কেমেৰাটো আছে হাই এটা দি যাবা বাৰু ঠিক আছে এটা কাম কৰা মোৰ ইউটিউব চেনেল এটা আছে ভূত জলকীয়া কেমেৰাটো সেইফালে হাই এটা দি দিবা চাবা দিয়া ঠিক আছে বাই।